মানুহটো এনেকে হৈ গ'ল ন মানুহ হেৰি গ'লে যে তোমালোকৰ কলেজ আছে আজি যি সুনাম কঢ়িয়াই আনিছে খুব ভাল লাগিছে, খুব নিজকে গৌৰৱ অনুভৱ কৰিছোঁ যে তোমালোকৰ মাজত থাকি তোমালোকৰ মাজৰে এজন হ'বলৈ বা সুযোগ পাইছোঁ, খুব ভাল লাগিছে। আৰু আচলতে পাওঁতে অলপ পলম হ'ল, শিৱসাগৰৰ পৰা ওলাওঁতে সোমাওঁতে সোমাই আহোঁতে পাওঁতে অলপ পলম হ'ল। আৰু কেইজনমান ভাইটিও ৰৈ আছে আৰু ভণ্টিও ৰৈ আছে, জি চি বিত ৰৈ আছে আৰু ক'ত ৰৈ আছে আমাৰ যোৰহাট কলেজে। গতিকে মই তোমালোকৰ পৰা বেছি সময় নলওঁ আৰু সেই চেগতে দুটা কথা ক'ব বিচাৰিছোঁ যে আমাৰ জীৱনত বন্ধু কিয় লাগে। সেই বন্ধু শব্দটোৰ অৰ্থ খুব, তাৰ পৰিসৰ খুব ডাঙৰ। আমি মই যদি কওঁ বন্ধু মানে কি, সেইটো মোক ক'লে কোনোবাই জোতায়ে মাৰিব, বন্ধু মানে মই চলা নাজানো, কোন বন্ধু ক'ব লাগিছ। গতিকে বন্ধুৰ যিটো অনুভৱটো নিজৰ হয়, বন্ধু আমাৰ জীৱনত কিয় লাগে, আমি যেতিয়া সকলে থাকোঁ তেতিয়া আমি বন্ধুজন এনাৰ্জি বা কম চেক্সি বুলি ক'লে মাইক্ৰফোন এতিয়া কম মই দৌৰি দৌৰি যাম বন্ধুৰ লগত বন্ধু চাম। তোমালোকে ক'বলৈ বন্ধুৰ লগত বন্ধু যাম হ'বনে? কিমান তাৰিখে? ফাৰ্ষ্টৰ 4 তাৰিখে, ছেকেণ্ডৰ 5 তাৰিখে, কিমান তাৰিখে? কিমান তাৰিখে? আই লাভ ইউ। Thank you.
গোস্বামী ডাঙর ধন কাহানী বড় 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 বাদুরি যদিও যদি বন্ধু ধরিবা তুমি ধন্যবাদ আর বেশি হয়ে নহ তোমার পৰা তোমালোকে এখন আজি বাহনা কলেজত প্রথম দিনা যিখন কলেজলে আহিছা এবাৰ সকলো এখন কলেজত সোমাইছা সোমাই ইজনে সিজনের মধ্যে বন্ধুত্ব গড়ে